মচুৰ দাইল দুটামান তিয়াই থৈছোঁ আৰু মই যেতিয়া আধা ঘণ্টামান তিয়াম তিয়াৰ পিছত এইকেইটা মিক্সিত গুড়ি কৰিম। মই কি বনাম আপোনালোকক পিছত ক'ম। মই মিক্সিত দি দিওঁ, লগতে কেঁচা হালধি টুকুৰা দি দিওঁ, অকণমান গৰু গাখীৰ দি দিওঁ, পেষ্ট কৰিবৰ কাৰণে গৰু গাখীৰ অকণমান দি দিম, বেছি নহয় অলপ দিম, অলপ দিছোঁ, এয়া গৰু গাখীৰ। ফাইন পেষ্ট হৈ গ'ল, এতিয়া মই ৰেডি হৈ গ'ল। এতিয়া মই যিটো বস্তুৰ কাৰণে আগবাঢ়িছোঁ সেই বস্তুটো মই বনাওঁ, মানে চাবোন বনাবৰ আয়োজন কৰোঁ। চফ বেচ এইকেইটাৰ পৰা মই এটুকুৰা চাবোন হয় মই কাটি ল'ম। এই গট মিল্ক হয় ছাগলী গাখীৰৰ, এটুকুৰা চফ বেচ মই তিনিটুকুৰামান চাবোনৰ কাৰণে কাটি ল'ম। চাৰি টুকুৰা চাবোনৰ কাৰণে এই চফ বেচ কেইটুকুৰা সৰু সৰুকৈ কাটি ল'লোঁ। এয়া কাটি লৈ পেলাই এতিয়া মই ডাবল বইলিং প্ৰচেছত মই আপোনালোকৰ আগত দেখুৱাই যাম, আপোনালোকে চাই যাব। চচপেনত দি পেলাই মই বইল কৰিমগৈ। এতিয়া গৰম হ'বৰ কাৰণে, গৰম হ'লে মই সেই চচপেনত দিয়া চফ বেচ কেইটুকুৰা বইল কৰিম, মানে গলাম। পানী গৰম হোৱা নাই কাৰণে অলপ দেৰিকৈ গলিব, আপোনালোকৰ আগত দেখুৱাই গৈছোঁ, ভিডিঅ'টো চাই যাব, একেবাৰে সহজ উপায়। গলিছে, গলিবলৈ আৰম্ভ কৰিছে, মই লাহে লাহে লৰাই যাম। জুইখন অকণমান চিমত দিম, চিলিকন মল্ডটোত মই অকণমান নাৰিকল তেল সানি লৈছোঁ, পিচখিনি দি দিলোঁ, দি দিছোঁ ই ভিটামিন টেবলেট মই দি দিছোঁ তিনিটা। গৰম কৰি দিম, নহ'লে আপোনাৰ টান হৈ যাব। ইয়াত চাবোন হৈয়ে গ'ল আৰু টান হৈয়ে গ'ল। টানোৱে হৈ গৈছে, ঢালি গ'ল, মই এতিয়া মানে চিলিকন মল্ডত ঢালিব পৰা হৈ গ'ল আৰু মই গেছটো বন্ধ কৰি দিওঁ আৰু মই ঢালোঁগৈ। চিলিকন মল্ডত এতিয়া ঢালিম, নাহিবা বেটা, কেইটুকুৰা হয়, এক টুকুৰা, অলৰেডি চাবোন হৈ গ'ল। আৰু মই বতৰটো অলপ পিছে ঠাণ্ডাই আছে, মই নৰ্মেলিয়ে থৈ দিম, আপোনালোকক পিছত চাবোন হোৱা আকৌ দেখুৱাম। মই এতিয়া চাৰি টুকুৰা চাবোন হ'ল, আচলতে অকণমান সৰুকৈ দিয়াহেঁতেন মোৰ পাঁচ টুকুৰাই হ'লহেঁতেন। এয়া মচুৰ দাইল, কেঁচা হালধি, ই ভিটামিন আৰু অকণমান গাখীৰ দিছিলোঁ পেষ্ট বনাওঁতে, আৰু চফ বেচ। এয়া চাবোন মোৰ একেবাৰে ঘৰুৱা, একদম অৰ্গেনিক হয়, খালি চফ বেচ টুকুৰাহে, মই এটুকুৰা নহয় আৰু, কিন্তু গট মিল্কৰ হয়, মানে ছাগলী গাখীৰৰ। তেতিয়াহ'লে আপোনালোকক ঠাণ্ডা হোৱাৰ পাছত মই চাবোন টুকুৰা দেখুৱাম। চাবোন চব খুব সুন্দৰ হৈছে, মচুৰ দাইলৰ চাবোন। কালি এটুকুৰা ঘঁহি চাইছিলোঁ, খুব কোমল লাগে। আচলতে মচুৰ দাইল আৰু গাখীৰ দি ঘঁহিলে এনেও স্কিনৰ মানে খুব সুন্দৰ ভাল হয়। একেটুকুৰা চাৰি টুকুৰা চাবোন, তেতিয়াহ'লে ভিডিঅ'টো চাই একেপিচ চাবোন বনাই হৈ গ'ল, চাৰি পিচ চাবোন ওলালে, মচুৰ দাইলৰ আৰু কেঁচা হালধিৰ চাবোন। মচুৰ দাইল জিলিকিছে, একেপিচ চাবোন বনাই হৈ গ'ল। তেতিয়াহ'লে ভিডিঅ'টো চাই কেনেকুৱা পালে জোৰ লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু মই নিজে বনাওঁ যেতিয়া আপোনালোককো দেখুৱালোঁ। মই পিছে ফ্ৰিজত ভৰাই থোৱা নাই, অকণমান গৰম হৈছে কাৰণে ফ্ৰিজত ভৰাবই লাগিছে। মই এনেই নৰ্মেলি ঠাণ্ডা এটা পৰিলে কাৰণে
নর্মেল ঠান্ডাতে হেৰি কৰিলো ফ্রিজত থৈ দিলে বেছি টান মাৰে টান হয় আসলতে এক পিস আর মসুর ডাইলটো ইনেও স্কিনের কারণে ভালেই মানে মুখত হওয়া কলা যা দাগ পড়ে নয় সেই যায় এয়া সাবুন আপনার আগত এয়া দেখাইছো হলে ভিডিওটো চাই কেনে পালে তা জরুর লাইক এটা করব কমেন্ট করব সর সর ভিডিও আসলতে বহুত মানে ডাঙৰ ভিডিও নহয় আৰু মই বনাইছোঁ যেতিয়া আপোনালোকৰ আগতো দেখুৱাবলৈ যত্ন কৰিলোঁ ভিডিঅটো আৰু সৰু সৰু ভিডিঅ' আপোনালোকৰ আগত দেখুৱাওঁ আপোনালোকে কেনে পায় নাজানো পিছে মোৰ বেছি ভিউৱাৰ্ছো নাথাকে কাৰণ ইমানখিনি মোৰ ভিউৱাৰ্ছ নাই তথাপিতো মই সৰু সৰু ভিডিঅ' দেখুৱাই থাকোঁ আৰু নিজে কেতিয়াবা বনাওঁ আৰু ভিডিঅ'টো আপোনালোকৰ আগত উলিয়াই দিওঁ লগতে মই এয়া আমৰ আচাৰ বনালোঁ কিন্তু আপোনালোকক দেখুৱা নহ'লে মানে ভিডিঅ' কৰিছিলোঁ ভুলতে ডিলিট হৈ গ'ল এয়া আমৰ আচাৰ বনালোঁ খুব ধুনীয়া হৈছে অলপ পদ্ধতিটো বেলেগ ধৰণে বনাইছোঁ সদায় যোনটো পদ্ধতিৰে বনাই থাকোঁ এইবাৰ অলপ বেলেগ ধৰণে বনালোঁ কিন্তু তিনি চাৰি পাঁচটা আমাৰ ৰ'দত দিয়া হ'ল খুব সুন্দৰ হৈছে আচাৰখিনি এইটো কাঁচৰ বাচন কাৰণে মই মানে চিচাৰ বটলত বা গ্লাছৰ বটলত কাঁচত ভৰাই থোৱা নাই এনেই খাইছোঁ সুন্দৰ হৈছে ইয়াৰ লগতে মানে চাবোন বনোৱাৰ লগতে মই আচাৰখিনি বনাই থ'লোঁ বোলো সেইটো দেখুৱা নহ'লে